আজি আমি 2022 বৰ্ষৰ মাৰ্চ মাহৰ কেইটামান ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্স আলোচনা কৰিম। ইয়াত আলোচনা কৰা প্ৰশ্ন উত্তৰবোৰ আগন্তুক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয়, গতিকে ভিডিওটো শেষলৈকে চাব আৰু ইয়াত আলোচনা কৰা প্ৰশ্ন উত্তৰবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিব। আজিৰ আলোচনাৰ প্ৰথম প্ৰশ্নটো হৈছে ইউজিচিৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে এম জগদীশ কুমাৰ। এম জগদীশ কুমাৰ হৈছে ইউজিচিৰ নতুন অধ্যক্ষ। ইউজিচিৰ ফুল ফৰ্ম হৈছে ইউনিভাৰ্চিটি গ্ৰান্টছ কমিশ্যন। অসমীয়াত ইয়াক বিশ্ববিদ্যালয় অনুদান আয়োগ বুলি কোৱা হয়। বিশ্ববিদ্যালয় অনুদান আয়োগৰ গঠন হৈছিল 1953 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। 2 নং প্ৰশ্ন, CBSEৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? CBSEৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম হৈছে বিনীত যোশী। CBSEৰ ফুল ফৰ্ম হৈছে চেন্ট্ৰেল বৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন। অসমীয়াত ইয়াক কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদ বুলি কোৱা হয়। CBSEৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। 3 নং প্ৰশ্ন, SSCৰ নৱনিযুক্ত অধ্যক্ষগৰাকীৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে এছ কিশোৰ। এছ কিশোৰ হৈছে SSCৰ নতুন অধ্যক্ষ। SSCৰ ফুল ফৰ্ম হৈছে ষ্টাফ সিলেকশ্যন কমিশ্যন। অসমীয়াত ইয়াক কৰ্মচাৰী চয়ন আয়োগ বুলি কোৱা হয়। SSC হৈছে ভাৰত চৰকাৰৰ অধীনস্থ বিভিন্ন মন্ত্ৰালয় আৰু বিভাগসমূহত কৰ্মচাৰী নিয়োগ কৰা এক সংস্থা। SSCৰ গঠন হৈছিল 1975 চনত আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। ওপৰৰ এই তিনিটা প্ৰশ্নৰ পৰা UGC, CBSE আৰু SSCৰ নতুন অধ্যক্ষ কেইগৰাকীৰ নাম গম পালো। আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। 4 নং প্ৰশ্ন, কোনে টাটা ষ্টীল দবা প্ৰতিযোগিতা 2022 জিকিছে? নৰৱেৰ মেগনাছ কাৰ্লছেনে 2022 বৰ্ষৰ টাটা ষ্টীল দবা প্ৰতিযোগিতা জিকিছে। এই টুৰ্ণামেণ্ট নেডাৰলেণ্ডত 2022 বৰ্ষৰ 14 জানুৱাৰীৰ পৰা 30 জানুৱাৰীলৈ অনুষ্ঠিত হৈছিল। 5 নং প্ৰশ্ন, শীতকালীন অলিম্পিক 2022 আয়োজক চহৰখনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হৈছে বেইজিং। চীনৰ ৰাজধানী বেইজিঙত 2022 বৰ্ষৰ শীতকালীন অলিম্পিক অনুষ্ঠিত হৈছিল আৰু এই অলিম্পিক খেলৰ নীতিবাক্য বা মটো হৈছে টুগেডাৰ ফৰ এ শ্বেয়াৰ্ড ফিউচাৰ। গতিকে আমি গম পালো 2022 বৰ্ষৰ শীতকালীন অলিম্পিক চীনৰ ৰাজধানী বেইজিঙত অনুষ্ঠিত হৈছিল। আনহাতে পৰৱৰ্তী শীতকালীন অলিম্পিক গেমছ অৰ্থাৎ শীতকালীন অলিম্পিক 2026 ইটালীত অনুষ্ঠিত হ'ব আৰু পৰৱৰ্তী গ্ৰীষ্মকালীন অলিম্পিক গেমছ 2024 চনত ফ্ৰান্সত অনুষ্ঠিত হ'ব। এই চনকেইটা আৰু কোন দেশত অনুষ্ঠিত হ'ব এইখিনি মনত ৰাখিব। 2026 চনৰ শীতকালীন অলিম্পিক গেমছ ইটালীত অনুষ্ঠিত হ'ব আৰু 2024 চনৰ গ্ৰীষ্মকালীন অলিম্পিক গেমছ ফ্ৰান্সত অনুষ্ঠিত হ'ব। আগন্তুক পৰীক্ষাৰ কাৰণে এইখিনি ইম্পৰ্টেণ্ট হয়। 6 নং প্ৰশ্ন, কোনে 2021 বৰ্ষৰ ৱৰ্ল্ড গেমছ এথলীট অৱ দ্য ইয়েৰ সন্মান অৰ্জন কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে PR শ্ৰীজেশ। তেখেত হৈছে ভাৰতৰ পুৰুষ হকী দলৰ গ'লৰক্ষক। তেখেতে 2021 বৰ্ষৰ ৱৰ্ল্ড গেমছ এথলীট অৱ দ্য ইয়েৰ সন্মান অৰ্জন কৰিছে। PR শ্ৰীজেশ হৈছে এই সন্মান লাভ কৰা দ্বিতীয়গৰাকী ভাৰতীয় আৰু এই সন্মান লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় হৈছে ভাৰতৰ মহিলা হকী দলৰ অধিনায়ক ৰাণী ৰামপাল। তেখেতে 2019 চনত এই সন্মান লাভ কৰিছিল। 7 নং প্ৰশ্ন, কোনে মহিলা হকী এছিয়া কাপ 2022 জিকিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে জাপান। জাপানে 2022 উমেন্স হকী এছিয়া কাপ জিকিছে। মহিলা হকী এছিয়া কাপ হৈছে এছিয়া মহাদেশত আয়োজন কৰা এক হকী প্ৰতিযোগিতা। এই প্ৰতিযোগিতা এছিয়ান হকী ফেডাৰেশ্যনে আয়োজন কৰে। 2022 বৰ্ষৰ এই প্ৰতিযোগিতা ওমানৰ ৰাজধানী মাস্কেট চহৰত অনুষ্ঠিত হৈছে। এই প্ৰতিযোগিতাত মুঠ 8টা দলে অংশগ্ৰহণ কৰিছিল। 2022 বৰ্ষৰ মহিলা হকী এছিয়া কাপৰ চেম্পিয়ন হৈছে জাপান, ৰানাৰ্ছ আপ হৈছে সাউথ কোৰিয়া আৰু থাৰ্ড প্লেচত আছে ভাৰত। 8 নং প্ৰশ্ন, কোনে ৰামানুজন পুৰস্কাৰ 2021 লাভ কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হৈছে নীনা গুপ্তা। নীনা গুপ্তাই ৰামানুজন পুৰস্কাৰ 2021 লাভ কৰিছে। ৰামানুজন পুৰস্কাৰ 2005 চনত প্ৰথম প্ৰদান কৰা হৈছিল। ভাৰতীয় গণিতজ্ঞ শ্ৰীনিবাস ৰামানুজনৰ নামেৰে এই পুৰস্কাৰ প্ৰদান কৰা হয়। আগন্তুক পৰীক্ষাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন, গতিকে মনত ৰাখিব 2021 বৰ্ষৰ ৰামানুজন পুৰস্কাৰ নীনা গুপ্তাই লাভ কৰিছে।
9 নং প্ৰশ্ন প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় শিশু পুৰস্কাৰ 2022 লাভ কৰা অসমৰ কিশোৰগৰাকীৰ নাম কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে ধৃতিসমান চক্ৰৱৰ্তী তেওঁ কলা আৰু সংস্কৃতিৰ ক্ষেত্ৰত দেখুওৱা অসাধাৰণ প্ৰতিভাৰ বাবে এই পুৰস্কাৰ লাভ কৰিছে 2022 বৰ্ষত প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় শিশু পুৰস্কাৰ লাভ কৰা শিশুৰ সংখ্যা হৈছে 29 গৰাকী এই পুৰস্কাৰ বিভিন্ন দিশত অসাধাৰণ প্ৰতিভা থকা শিশুসকলক ভাৰত চৰকাৰে প্ৰদান কৰে 10 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে 8 মাৰ্চ প্ৰতি বছৰে 8 মাৰ্চত ইন্টাৰনেশ্যনেল উমেন্স ডে পালন কৰা হয় 2022 বৰ্ষৰ ইন্টাৰনেশ্যনেল উমেন্স ডেৰ থিম হৈছে জেন্ডাৰ ইকুৱেলিটি টুডে ফৰ এ সাষ্টেইনেবল টুমৰো গতিকে আমি গম পালো প্ৰতি বছৰে 8 মাৰ্চত আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয় আৰু এইটো হৈছে আন্তৰ্জাতিক নাৰী দিৱস 2022 ৰ থিম 11 নং প্ৰশ্ন বিশ্ব মেদবহুলতা দিৱস 2022 ৰ থিমটো কি World Obesity Day 2022 ৰ থিমটো হৈছে Everybody Needs to Act আৰু বিশ্ব মেদবহুলতা দিৱস প্ৰতি বছৰে 4 মাৰ্চত পালন কৰা হয় 12 নং প্ৰশ্ন প্ৰতি বছৰে কিমান তাৰিখে ৰাষ্ট্ৰীয় সুৰক্ষা দিৱস পালন কৰা হয় প্ৰতি বছৰে 4 মাৰ্চত নেশ্যনেল সিকিউৰিটি ডে বা ৰাষ্ট্ৰীয় সুৰক্ষা দিৱস পালন কৰা হয় গতিকে এই প্ৰশ্নটোৰ উত্তৰ হৈছে 4 মাৰ্চ 13 নং প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যত তুৰ্গা উৎসৱ পালন কৰা হয় এই প্ৰশ্নটোৰ উত্তৰ হৈছে অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশত তুৰ্গা উৎসৱ পালন কৰা হয় এই উৎসৱ 3 দিনীয়া আৰু মনপা জনজাতিৰ লোকসকলে এই উৎসৱ পালন কৰে 14 নং প্ৰশ্ন গোল্ডেন বয় নীৰজ চোপ্ৰাৰ জীৱনীমূলক গ্ৰন্থখনৰ লেখকগৰাকীৰ নাম কি এই প্ৰশ্নটোৰ উত্তৰ হৈছে নৱদীপ সিং গিল নৱদীপ সিং গিল হৈছে গোল্ডেন বয় নীৰজ চোপ্ৰা নামৰ জীৱনীমূলক গ্ৰন্থখনৰ লেখক 15 নং প্ৰশ্ন ভলোডিমিৰ জেলেনস্কি বৰ্তমান কোনখন দেশৰ ৰাষ্ট্ৰপতি এই প্ৰশ্নটোৰ উত্তৰ হৈছে ইউক্ৰেইন ভলোডিমিৰ জেলেনস্কি হৈছে ইউক্ৰেইনৰ বৰ্তমান ৰাষ্ট্ৰপতি ইউক্ৰেইনৰ ৰাজধানী হৈছে কিভ আৰু মুদ্ৰা হৈছে ৰিভনিয়া এই প্ৰশ্নটো আগন্তুক পৰীক্ষাৰ কাৰণে মোষ্ট ইম্পৰ্টেন্ট এইখিনিলৈকে আমি মাৰ্চ মাহৰ কেইটামান ইম্পৰ্টেন্ট প্ৰশ্ন উত্তৰ আলোচনা কৰিলো এতিয়া অসম ৰাজ্যৰ বিষয়ে কেইটামান ইম্পৰ্টেন্ট সাধাৰণ জ্ঞানৰ প্ৰশ্ন ইয়াত আলোচনা কৰিব ওলাইছো প্ৰথম প্ৰশ্নটো হৈছে ভাৰতৰ আটাইতকৈ পুৰণি তৈলক্ষেত্ৰখন ক'ত অৱস্থিত ইয়াতে এই চাৰিটা অপচন দিয়া আছে এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি ডিগবৈ ডিগবৈত ভাৰতৰ আটাইতকৈ পুৰণি তৈলক্ষেত্ৰখন অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে 1894 চনৰ সৈতে সম্পৰ্কিত ঘটনাটো হৈছে ডেছ এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ পথৰুঘাটৰ বিদ্ৰোহ 1894 চনৰ সৈতে সম্পৰ্কিত ঘটনাটো হৈছে পথৰুঘাটৰ বিদ্ৰোহ অসমৰ কোনখন জিলাৰ আটাইতকৈ দীঘল আন্তঃৰাষ্ট্ৰীয় সীমা আছে লংগেষ্ট ইন্টাৰনেশ্যনেল বাউণ্ডাৰী এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপচন বি ধুবুৰী ইয়াত উল্লেখিত এই চাৰিখন জিলাৰ ভিতৰত ধুবুৰী জিলাৰ আটাইতকৈ দীঘল আন্তঃৰাষ্ট্ৰীয় সীমা আছে পৰৱৰ্তী প্ৰশ্ন আহোমসকলে প্ৰথম ৰাজধানী পাতিছিল ডেছ এই প্ৰশ্নটোৰ কাৰণেও চাৰিটা অপচন দিয়া আছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ চৰাইদেউ আহোমসকলে চৰাইদেউত প্ৰথম ৰাজধানী পাতিছিল আৰু শেষৰ প্ৰশ্নটো হৈছে সিংহাসন শৃংগ অসমৰ ডেছত অৱস্থিত সিংহাসন শৃংগ অসমৰ বৰাইল অঞ্চলত অৱস্থিত গতিকে অপচন বি এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ এতিয়াৰে পৰা প্ৰতিটো কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'ৰ শেষত অসমৰ সাধাৰণ জ্ঞানৰ প্ৰশ্ন আপোনালোকলৈ আগবঢ়াম গতিকে প্ৰতিটো ভিডিঅ' যাতে আপোনালোকে শেষলৈকে চায় ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি আপুনি এতিয়াও এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ কাৰণ এই চেনেলত প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে দৰকাৰী বিষয়ৰ ভিডিঅ' আপলোড হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত নটিফিকেশ্যন বেলটো অন কৰি অলপ ক্লিক কৰিব তেতিয়া এই চেনেলত আপলোড হোৱা যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন প্ৰথমে আপোনাৰ ওচৰলৈ যাব ধন্যবাদ